বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা এতিয়া ক'ত? ৰমেন বৰুৱা সন্ধানহীন হোৱাৰ 60 ঘণ্টা পাৰ হৈ গ'ল যদিও এই পৰ্যন্ত ৰমেন বৰুৱাৰ সন্ধান পোৱা হোৱা নাই। এয়া ধুবুৰীৰ দৃশ্য। গুৱাহাটীৰ পিছত ধুবুৰীত এছ ডি আৰ এফে ৰমেন বৰুৱাৰ মৃতদেহৰ সন্ধানত এইদৰে অভিযান চলাইছে। শেষবাৰৰ বাবে ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰৰ পাৰত দেখা গৈছিল। এটা প্ৰশ্ন হৈছে, ৰমেন বৰুৱা সন্ধানহীন হ'ল কিয়? অৱশেষত মহানগৰ আৰক্ষীয়ে স্বীকাৰ কৰিছে, ৰমেন বৰুৱাৰ নিজ কন্যাৰ সৈতে সংঘাত হৈছিল। অৱশ্যে পাৰিবাৰিক এই ঘটনাৰ বিতং তথ্য সুদৰি কৰাৰ পৰা বিৰত থাকিল আৰক্ষী আয়ুক্ত দিগন্ত বৰা। পৰিয়ালৰ বিভিন্নজনৰ সৈতে সোধা পোছাৰ অন্তত আৰক্ষী নিশ্চিত হৈছে, কন্যাৰ সৈতে লগা কাজিয়াৰ বাবেই ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা। ৰমেন বৰুৱাৰ মতানৈক্য হৈছিল তেওঁৰ নিকটতম আত্মীয়ৰ সৈতে। এনে কাৰ্যত ক্ষুণ্ণ হৈ পৰিছিল ৰমেন বৰুৱা, ফলত ঘৰৰ পৰা ওলাই গৈছিল সংগীত শিল্পীগৰাকী। কন্যাৰ নাম নোলোৱাকৈ তথ্য সুদৰি কৰিলে আৰক্ষী আয়ুক্ত। আমি পৰিয়ালৰ কন্যা বা পৰিয়ালৰ ভাতৃ বা ভগ্নী বা ভতিজা বুলি ডাইৰেক্টলি মই নকওঁ, কিন্তু মই আমাৰ তদন্তই এটা কথা কৈছে যে তেখেতৰ ইমিডিয়েট ৰিলেটিভ যি আছিলে, ইমিডিয়েট ৰিলেটিভৰ লগৰ কিছু কিছু কাৰ্যৰ কাৰণে তেওঁ অলপ আঘাত পোৱাটো আমাৰ হাতত তথ্য আহিছে। আৰক্ষী আয়ুক্তৰ বক্তব্য শুনিলে দিগন্ত বৰাই কৈছে, নিকট আত্মীয় ৰমেন বৰুৱাৰ নিকট আত্মীয় হৈছে তেওঁৰ কন্যাগৰাকী, কিন্তু কন্যাৰ নাম ঘোষণা কৰাৰ পৰা বিৰত থাকিল আৰক্ষী আয়ুক্ত। ৰমেন বৰুৱাৰ বাসগৃহত ঘনে ঘনে কাজিয়া চলিছিল, পিতৃৰ সৈতে কাজিয়া কৰিছিল কন্যাই, অভিযোগ উত্থাপন কৰিলে অভিনেতা প্ৰাঞ্জল শইকীয়াই। কথাবিলাক আমি শুনিছোঁহে দেই, কাৰণ মই তেওঁক আজিলৈকে লগ পোৱা নাই। যদি এইটো এইটো পৰিয়ালত সেই ধৰণৰ ঘটনা হৈছে, অতি দুৰ্ভাগ্যজনক অসমীয়া অসমৰ বাবে। সেইটোতো দুৰ্ভাগ্যজনক হয়েই, আৰু সেইটো পুলিচে যিহেতু জেৰা কৰি আছে, সময়ত এই কথাটো ওলাব, নিশ্চয় ওলাব, লুকাই নাথাকে এই কথাবিলাক। জীয়েক থাকিও ৰমেন দা অকলশৰীয়া, একেবাৰে অকলশৰীয়া, কাৰণ মনৰ কথা শ্বেয়াৰ কৰিবলৈ আন কোনো নাথাকে। আজি তেওঁ মেমৰি লছ কৰা নাই, আজি তেওঁ শুনিছোঁ তেওঁৰ প্ৰেছাৰ ঠিক আছে, তেওঁ ডায়েবেটিছ নাই, শাৰীৰিক কোনো অকণমান অসুস্থতা আছিলে, কিন্তু এনেকুৱা নহয় যে তেওঁ উঠিব বহিব নোৱাৰে, সেইটোতো নহয়। ৰমেন বৰুৱাৰ পিতৃয়েও কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছিল। প্ৰায় 5 বছৰ ধৰি বাহৰ পাতি আছিল বিহাৰৰ কাটিহাৰত। 5 বছৰৰ অন্তত পৰিয়ালে বিচাৰি পিতৃক আনিছিল ঘৰলৈ। পিতৃৰ দৰে ৰমেন বৰুৱাই আত্মগোপন কৰিছে নেকি? মইতো চুইচাইড কৰাটো মই ভাবিব নোৱাৰোঁ, ৰমেন দাৰ নিচিনা মানে চুইচাইড কৰা নাই মোৰ মতে। আপোনাৰ মনে কি সন্দেহ কৰে, আপোনাৰ মনে কি নাই, ক'ৰবাত আছে চাগে, মনৰ দুখত ক'ৰবাত আছে, ক'ৰবাত আছে, তেনেকুৱা আৰু ভাবিছোঁ। মোৰ মনৰ কথাটো সেইটোৱেই আৰু। ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ পাৰলৈ গৈছিল। ব্ৰহ্মপুত্ৰত ৰমেন বৰুৱাই জাপ দিছে নে নাই সেয়া নিশ্চিত নহয়, জনালে আৰক্ষী আয়ুক্তই। সেই চব্জি মাৰ্কেট যিখন আছে, শাক পাচলিৰ বজাৰ, তাৰ বেপাৰীসকলৰ লগত কথা পাতিলোঁ। তাৰে দুজনমান প্ৰত্যক্ষদৰ্শীয়ে ক'লে যে হয় শ্ৰীযুত বৰুৱা সেইফালেদি সেই আনুমানিক সেই সময়ত আহিছিলে, আৰু তাতে অকণমান শাক পাচলি বজাৰৰ ফালে সোমাই তেওঁ প্ৰস্ৰাৱ কৰিব গৈছে এটা জেগাত, তাৰপিছৰ পৰা আকৌ ঘূৰি আহিছে। ঘূৰি অহাৰ পিছত সেইফালৰ পৰা ঘূৰি আহি কিন্তু আকৌ সেই যিটো ৰাস্তাৰে গৈছিলে সেইটো ৰাস্তাৰে ওপৰলৈ উঠি অহা বা লতাশিল ফিল্ডলৈ ঘূৰি অহাৰ কোনো ধৰণৰ ফুটেজ আমি নাপালোঁ। পৰিয়ালে এতিয়াও আশা প্ৰকাশ কৰে ৰমেন বৰুৱাই ঘৰত কাজিয়া কৰি ক'ৰবালৈ পলাই গৈছে, ক'ৰবাত আত্মগোপন কৰি আছে ৰমেন বৰুৱা। আৰু এটা সময়ত ৰমেন বৰুৱা পুনৰ ঘৰলৈ উভতি আহিব, এই আশা পৰিয়ালৰ। ব্যুৰো ৰিপোর্ট, এনবি নিউজ।